টাইম এটা হল 11:28 তো গাটো মানে তো ভাল নাই মানে অলপ অলপ জ্বর জ্বর লাগি আছে কারণ এটা হল আঙুলিতে দুপালো মানে তো আঙুলিতে অবস্থা চাও ক্লাসটো মানে কিবা কে টানিব পারি আছো তো আগত গৈ বাহনখন চেঞ্জ করি মানে সো হে হোয়াটসঅ্যাপ এভরিবডি ইটস মি বেদাইস এগেইন ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল তো এটা টাইমটো কলো আপোনালোক 11:30 হৈছে মানে 12টা বাজিব আৰু তো মই এটা গৈ আছো খ্ৰীষ্টিনক লব কাৰণে খ্ৰীষ্টিন আৰু মই এটা ঠাইত ওলাই যাম মানে আজি বহুত দিনৰ পৰা ভাবি আছিলোঁ যাম যাম বুলি কেনে এই জেগাটোত আজি যাম মানে চাওঁ এতিয়া কি হয় কি নহয় তাই সুধিলোঁ সি যায় নে নাযায় নো দেন তাৰ আগতে আমি ক'ৰবাত কিবা এটা খাই ল'ব লাগিব ঘৰত কিবা এটা খাই আহিছোঁ তথাপিও কিবা এটা খাই ল'ম আৰু বা তাতে যোৱাৰ আগত খাম নে তাৰপৰা আহি কিনে খাম সেইটো এতিয়া নাজানো তাইক লগ পাই কিনে ডিচাইড কৰাৰ পিছতে গম পোৱা যাব কি হয় কি নহয় আৰু তো এতিয়া তাই ওলাই আছে দেন তাইক লৈ কিনে মই ডাইৰেক্টলি ওলাই আহিম আৰু তো গাটো বহুতখিনি বেয়া তো এইটো কাৰণে কণ্টিনিউছলি ভিডিঅ' এডিট কৰোঁ আপলোড কৰিব পৰা নাই বহুত বহুত ভিডিঅ' পেণ্ডিঙতে আছে মানে এতিয়াও অলপ চলপ পৰিস্থিতিটোৰ কাৰণে মানে মোৰ নিজৰ গাটোকো চাব লাগিব ন তো এইটো কাৰণে আৰু তথাপিও আজি ওলাই আহিলোঁ কাৰণ ভিডিঅ' বনাব মন যায় থাকে তো অলপমান ভাল পাইছোঁ সেইটো কাৰণে ওলাই আহিছোঁ ভিডিঅ' এটা বনাওঁ বোলো তো সেই লোকেশ্যনটোত যাওঁ আজি বহুত আগতে যাম বুলি ভাবি আছিলোঁ তো আজি সেইটো লোকেশ্যনত যাম ধুনীয়াকৈ দুজনে যাই আহিম আৰু তো ৰ'দটো বহুতখিনি দি আছে তথাপিও যাম বুলি কেনে ডিচাইড কৰিলোঁ আজি তো আজি হ'ল ফ্ৰাইডে তো ধুনীয়াকৈ আৰু ওলাই দিলোঁ চ' ফাইনেলি ওলাই দিলোঁ দুজনে তো বাহন চেঞ্জ হৈ গ'ল কাৰণ মই ক্লাছটো টানিব পৰা নাছিলোঁ তো সেইটো কাৰণে খ্ৰীষ্টিনৰ স্কুটিখনকে লৈ আহিলোঁ আৰু তো এতিয়া অলপমান প্ৰব্লেমটোৰ পৰা অলপমান হাত হাৰা টাইপ হৈ আছে আৰু নহ'লে মানে এনেকুৱা বিষ হয় ন ক্লাছ টানিলে তো এতিয়া আহি পেলাই গড় চুক দেন আমি এতিয়া 20-25 কিলোমিটাৰমান যাব লাগিব দেন তাৰপিছত আমি যোনটো ডেষ্টিনেশ্যন গৈ আছোঁ সেই ডেষ্টিনেশ্যনটো গৈ পাম কিবাকিবি খাই ল'লোঁ মানে ডিচাইড কৰিলোঁ আৰু কিবা খাই লওঁতে ভাল হ'ব কাৰণ তাতে গৈ একো নাখাওঁ আৰু দেন তাতে গৈ চাই কিনে আহি যাম তো আমি এতিয়া হেঙৰাবাৰী ৰোড ল'ব লাগিব এতিয়া আমি এইখিনি চুটি আহি পালোঁ জাষ্ট নাও যোনটো আপোনালোকক কৈছিলোঁ নতুন ৰাইড এটা আহি আছে বুলি তো সেইটো ৰাইডটো অতি সোনকালে আহিব খালি অলপ ঠিক হৈ লওঁ মই এনেকুৱা বেমাৰী হালতত ভিডিঅ' বনায়ো ভাল নালাগে ৰাইড কৰিও ভাল নালাগে ফাইনেলি গাইজ আহি পালোঁ বৰবাৰী দেন আমি এতিয়া নাৰেঙ্গী ৰাস্তাটো গৈছোঁ মানে নাৰেঙ্গী ছাইড গৈছোঁ আৰু দেন তাৰপৰা আমি বিৰপুৰী ৰাস্তা ল'ব লাগিব মানে যোনটো চন্দ্ৰপুৰ ৰোড আৰু সেই ৰোডটো ল'ব লাগিব বাপৰে বেয়া যামচোন এইফালে লিখা আছে চন্দ্ৰপুৰ 12 কিলোমিটাৰ পবিত্ৰা 32 তাৰপিছত এইফালে ভকতগাঁও 50.86 এণ্ড মৰিগাঁও 66 কিলোমিটাৰ তো পবিত্ৰাও নাযাওঁ আজি পবিত্ৰা বেলেগ দিন যাম আকৌ মানে যোনটো ডেষ্টিনেশ্যন আমি আহি আছিলোঁ তো সেই ৰাস্তাটো ৰোডটো ল'লোঁ মানে ইয়াৰ পৰা আৰু 800 মিটাৰ আছে তো যাই কিনে চাওঁ কেনেকুৱা লাগে আপোনালোককো দেখাওঁ মইতো চাম ভালেই লাগিব আপোনালোকক বা কেনেকুৱা লাগে নাজানো তো মোৰ ষ্টাইলত দেখাম আৰু অলপ চলপ চিনেমেটিক ভাইবটো দিম আৰু আপোনালোকক বহুত দিন এনেকৈ ভাইব দিব পৰা নাই কাৰণ হাতখনৰ কাৰণে আৰু বহুতখিনি প্ৰব্লেম হৈ আছে ভিডিঅ' চিডিঅ' বনাব ক'তো ওলাই যাবও পৰা নাই তো গৈ আছোঁ আজি তো এইটো লোকেশ্যনটো ইয়াৰ পৰা অলপ চলপকৈ দেখা পাই আছোঁ সেইটোৱে হ'ব লাগে হা হা ইয়াতে যাব মানা আছে বাইক ক'ত থ'ম পানীটো হোৱা নাই ন পাথৰটো সিফালে যাব পাৰিমনে তো ফাইনেলি ইয়াতে আহি কিনে গম পালোঁ 50 ৰুপিজকৈ এণ্ট্ৰি মানে এণ্ট্ৰি পাছ যোনটো লোকেশ্যন আহিছোঁ আৰু আগতে লোৱা নাছিল চাগে তো ইফালে লোকেশ্যনটো পুৰা সেইখিনি যাবা তো ইফালে পুৰা লোকেশ্যন পুৰা পানী আৰু ব্ৰহ্মপুত্ৰৰ এখন দেন ইফালে বহুত মানুহ আছে চাই লওঁ ইয়াতে অলপ আগলৈকে যাওঁ তাৰ লনলি ট্ৰী এইফালে পুৰা খুৱাই গৈছে এইটো ব্ৰহ্মপুত্ৰ পুৰা
So finally guys, location to rahi palo just now. So ifale pani hood chauk na. Pura ultimate hood diye se. Doloman agot jao, beshi agot na jao. Karon bohu risk koye. Ifale chauk na pura pani hood. Hey bu. To moza lagi se. Yada sunset hua time or rahi lara beshi better lagi bo sake. Maybe na jano. To aji to mane okosma rahi gula rahi to location da lonely tree. To yate hai apna location to nam to golu bohu te ahi se. Agote ahi se. Tomo first time ahi su. Aro bom moza lagi ase mane e panir hobdo hunok na tu di ase na tate thage maybe pathor sathor ase thage to itur kane pani to eneka bhou kheli ase pura speed aro bhou speed to pani jetia hoy sage itu pathor to pura dubie jai sage kintu gute pani hoy thage sage maybe to ekhole bu bohi ase guys yate kena photo uthi lulu then kya gozalo sor ailu mane jotu namaru lonely tree gozalo nam mane el place tu namaru da lonely tree likhne ase apnaloke search korile gome pai jabo pani khati rolo man agot mane sonropur dwar rasta te ase to ekhole gozal then eta beautiful location ra duniya location aro bohut dinor pora ahi mai bhabisilu kintu aha nasilu so bhabilu eta tu koto right eneka jua hua nai karon olop gatu beya hoy ase to bhabilu usorote গো এটা ব্লগ এটা শুট করি আহু দেন আমি দুজনে প্ল্যান করি কিনে উলাই হিলু ধুনিয়া কে লোকেশন টু লোকেশন টু বহুত আগপরা আমি আহিম বলি ভাবি আছিল কিন্তু আহা নাছিল আর তো দুজনে আজি আহি গলো এনে পুরিব কানে আহা নিছিনা আর আহি গলো তো পুরা বতা দিয়েছে ঠান্ডা ঠান্ডা বতা কিন্তু মু ইটা হয় মানে কি গাটো বহুত বেয়া লাগিছিল তো ইটা অল বতা তো খাই অল ভাল লাগিছে মানে জোর জোর টাইপ লাগিছিল আর এইফালে লোকেশন পুরা অ্যামেজিং লোকেশন মাস্ট আর So guys, if you're lonely tree, to yar pra ulai jao etia jodi video tu sai bhal paise then like comment share aru subscribe koribo channel tu aru bahut din video dibo paran asilu tar kane bena babo to eta lai lai pa hoy asu to agor ase christine to video tu apnaloke jiman pare mane loman morom di dibo aru bahut kosto kori bona hoyse lokote ga ase beya asile to tene ga ke aru to ei phale like koribo koise tune ke like koribo subscribe subscribe koribo to channel tu মানে নতুন যদি আহে সাবস্ক্রাইব কৰি দিব আৰু তো এ কষ্ট হয় অলপ সলপ ভিডিও চিডিও দিয়াতে অলপ লেট লেট ভিডিও ইটো কানে দিয়াছো তো ইফালে বাই বাই ললি ট্রি বাই বাই তো নতুন ভিডিও নতুন ডেস্টিনেশন লৈ আপোনালোকৰ মাজত টিউন কৰা আহি আছো তো ষ্টে টিউন হৈ থাকক পেজ আছে